অঁ অকণ দেখোঁ বা বৰ পুৰণা পুৰণা হ'লচোন কাপোৰ সোপা নমস্কাৰ বন্ধু বান্ধৱীসকল এতিয়া বিয়া ঘৰৰ পৰা ভিডিঅ'টো আৰম্ভ কৰিছো কাপোৰ কানি খিনিচোন অকণমান পুৰণা পুৰণা লাগিছে এইফালে দেখা পাইছে দপদপীয়া বৰষুণ আহিলে এতিয়া এৰিছে বাৰু এয়া অকণমান লগাই কৰি আছে কাপোৰ কানি বিয়া ঘৰ এতিয়াহে বিয়া ঘৰ বিয়া ঘৰ লাগিছে আৰু এইফালে ৰিচিপশ্যন হ'ব আৰু দেই এইফালে এতিয়া সোমাই আহি আছোঁ ভিতৰলৈ এয়া চাওক এইফালে খেলো মেলো হৈ আছে বিয়ালিটাক ফটো উঠিব এতিয়া ভিতৰলৈ আহিছোঁ পেণ্ডেল দেখাইছোঁ ৰ' মই আকৌ পেণ্ডেল দেখাইছোঁ এইফালে আমাৰ কইনাই কি কৰি আছে অঁ অঁ ভালে কি কৰি আছা বাদাম এইফালে মাহীয়েক ন অ ইয়াৰ মাক গাত তত নে কি কেই এতিয়া এইখিনি নহয় এইখিনি নেদেখে তললৈ নেদেখে হা ধুনীয়াকৈ এইফালে গোসানী কাইলৈ আজৰি আৰু ন বিয়া হৈছে কাইলৈ কিন্তু আজি আমাৰ ইয়াত চকী টেবুল লগাই একদম আজৰি বা মোক মাতিছে অঁ অঁ হয় নেকি অঁ এতিয়া গৈ আছোঁ ঘৰলৈ আমাৰ মালিকে বোলে চুলিত ৰং কৰিছে ৰং কৰি দিবগৈ লাগে মানে পিছফালৰখিনি নমস্কাৰ বন্ধু বান্ধৱীসকল এতিয়া ৰাতি এঘাৰটা বাজিছে এঘাৰটা বজাত আমি গুচাইছোঁ এয়া নহৰু আদা চব আৰু এইফালে আমাৰ মাইনাজনী আনিলে চাহ এয়া দেখা পাইছে লাওতে খাম খালী চাহ হয় নহয় এয়া নহৰু কাটিলোঁ তাৰপাছতে অৱনী চাফালে অৱনীয়ে এয়া কাটিছে আদা এইফালে বৰহতে আলু কাটি আছে মানে হাঁহি ফূৰ্তি মাজে ধুনীয়াকে কামখিনি কৰি আছো এফালে গৈছিলো কাপোৰেই নুঠুলিলো আহি পেলাই এইফালে একদম আজি ঢেলাই দিয়া বিচনা সুমেয়া দেখা পাইছেনে ঢেলাই বিচনা এইফালে একদম আমাৰ কইনাক আঁকি আছে কি এই আমেহেন্দিবা আমাৰ গোঁসানী মুখখন চাওঁ এইফালে ইহঁত দুজনী আঁকি আছে আমাক খুচি আৰু এইফালে চাওঁ গোঁসানী আন ভালকে দেখা এই চাওক আকৌ এইফালে আমি আজি ঢেলাই পাৰি ইয়াতে শুব লাগিব খোলে কঁকাল ঠেৰা ঠেৰাই গৈছেগৈ আৰু বহি বহি নকৰো এটা গুচোৱা চাহকণ খাই লওঁ ৰ'ব আৰু এতিয়া বাজিলে তাৰ এটা বজাত মই অকলে অকলে আহিছোঁ ঘৰলৈ মানে একদম সকলোখিনি কৰি থৈ আহিছোঁ আৰু এটা কথা আমাৰ মানে ৰাইজেহে বনাব যে সেইকাৰণে মানে এইখিনি কাম আজিয়ে কৰি থৈছোঁ আৰু মানে আমাৰ খেলৰ মেধি দেউৰীয়ে বনাব যে সেইকাৰণে এতিয়াই সকলোখিনি যা যোগাৰ কৰি মেলি থৈ আহিছোঁ আৰু এতিয়া ঘৰত পাইছোঁহি আপোনালোকে চাগে অকণমান অকণমান শব্দ চাগে শুনাই পাইছে আমাৰ ভাগৱত পাঠ হৈ আছে কাষৰ গাঁওখনত বৰ ভাল লাগে ন ৰাতি যেতিয়া ভাগৱত হেৰি হয় তেতিয়া ভাগৱত মানে বিশেষকৈ ৰাতি শুনি বেছি ভাল লাগে আৰু দূৰৰ পৰা ভাল লাগে এতিয়া চলাম আৰু কাকোত খোলেই বাৰু মই একদম এতিয়া এটা বজাত এতিয়া ধুনীয়াকৈ আহি মুখ হাত ধুই লওঁ লগ পাম আপোনালোকক ভিতৰত বলক বন্ধু বান্ধৱীসকল ভাত পানী খাই একেবাৰে আজৰি হৈ আহিছোঁ মোৰ শয়ন কক্ষলৈ আৰু আজি কি কি কৰিলোঁ দেখালোঁ বাৰু আপোনালোকক দিনটো কি কি কৰিলোঁ দেখালোঁ এইখিনিতে এটা কথা কওঁ যোৱাকালি যিটো ভিডিঅ' দিছিলোঁ মই সেন্দুৰৰ ওপৰত এটা কথা মোৰ ইমান ভাল লাগিছে যোৱাকালি যিটো ভিডিঅ' দিছিলোঁ সেই ভিডিঅ'টোত আপোনালোকে এটা মানে বহুত ভাল ধৰণৰ কমেণ্ট কৰিছে কমেণ্টটো এনেকুৱা ধৰণৰ মানে মোক কৈছে আপোনাৰ ভিডিঅ' চাই ভাল পাওঁ যোনে যি কয় কৈ থাকক যিসকলে কয় সেইসকলে আপোনালোকৰ নিচিনা আপোনাৰ নিচিনাকৈ থাকিব নোৱাৰে সেইকাৰণে মানে জ্বলি পকি তেনেকুৱা ধৰণৰ কমেণ্ট কৰে আৰু আপুনি যদি কমেণ্টৰ ৰিপ্লাই দিয়ে তেনেহ'লে তেওঁলোকে খুব মানে ভাল পায় আপুনি এনেকুৱা এটা কৰিব তেওঁলোকৰ কমেণ্টসমূহ পালেও আপোনালোকে আপুনি গুৰুত্ব নিদিব বা পঢ়ি পেলাই ডিল কৰি দিব আৰু মানে উত্তৰটো নিদিব উত্তৰটো দিলে তেওঁলোকে আৰু বেছি চলহে পাব গতিকে হয় আৰু কৈছে মানে কয় আৰু কুকুৰে যিমানেই ভুকিব বোলে আঁঠুৰ কুকুৰে যিমানেই নুভুক কিয় কেতিয়াও বোলে আঁঠুৰ ওপৰলৈ জঁপিয়াই পেলাই কামুৰিব নোৱাৰে তেনেকুৱা ধৰণৰ কমেণ্ট কৰিছে গতিকে গতিকে বহুত ভাল লাগিছে আৰু আপোনালোকক মই কথা দিছোঁ কেতিয়াও বেলেগৰ যিয়ে কমেণ্ট নকৰক কিয় মানে অতিষ্ঠ হৈ যাওঁ যে সেইকাৰণেহে ৰিপ্লাইটো দি পাওঁ সেইখিনিকে ক'লোঁ বাকী আমাৰ গোসাঁই আজি বিয়া দেই গোসানী মানে আমাৰ চামেলী বুলিও মাতোঁ গোসাঁই বুলিও মাতোঁ এনে নামটো হৈছে নিকিতা ৰাজবংশী বিয়াত অকণমান ব্যস্ত হৈ থাকিব লাগিব সেইকাৰণে ভাবিছোঁ এতিয়া আপোনালোকৰ মাজৰ পৰা বিদায় লওঁ বাকী বিয়াখনৰ সম্পূৰ্ণ দৃশ্য দেখাম আৰু এইখিনিতে মই আপোনালোকক আৰু এটা কথা কওঁ মোৰ লগত যিজন ভাইটি থাকে এইখিনিতে কৈ দিছোঁ আৰু কথাটো মানে ভাগৰ লাগিছে শুই দিছোঁ আৰু দেই মোৰ লগত যোনজন ভাইটি থাকে ওতহ পোতহভাৱে আমাৰ ঘৰৰ সদস্য আৰু ভাইটি সেই ভাইটিৰ ভায়েকৰ ছোৱালীও সেই আমাৰ গোসাঁই যিদিনা বিয়া উঠিব মানে আজিয়ে আমাৰ গোঁসানী বিয়া উঠিব আৰু আজিয়ে ভাইটিৰ মানে ভায়েকৰ ছোৱালীও বিয়া উঠিব আৰু তালৈকো যাম যিমানখিনি পাৰোঁ আপোনালোকক ভাইটিহঁতৰ ঘৰৰ পৰিৱেশটো দেখাওঁ আৰু এইখিনিকে কৈ এতিয়া আপোনালোকৰ মাজৰ পৰা বিদায় লৈছোঁ বহুতে ভাইটিক লৈ বহুত বহুত কিবাকিবি ধৰণৰ মানে একাংশইহে কৰে তেনেকুৱা ধৰণৰ কমেণ্ট সুধি থাকে ভাইটি ঘৰখন কিয় নেদেখুৱাই আমুক তামুক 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 বহুত ধৰণৰ কথা এ বহুত ধৰণৰ কথা গতিকে আপোনালোকে যিহেতুকে বিচাৰি আছিলে ভাইটিৰ ঘৰখন চাওঁ বুলি সেইকাৰণে মই ভাবিছোঁ ভাইটিৰ ঘৰখন দেখাম আপোনালোকে বিচাৰি আছিলে ভাইটিৰ ঘৰখন চাওঁ বুলি আৰু ভাইটিৰ ঘৰত কোন কোন আছে সকলোখিনি জানিব বিচাৰিছিলে সেইকাৰণে ভাবিছোঁ এই ভিডিঅ'টোতে আপোনালোকক সকলোখিনি দেখাই দিম গতিকে আহক এতিয়া আপোনালোকক ধুনীয়াকৈ দেখাই আছোঁ আমাৰ ভাইটিৰ ঘৰত কোন কোন আছে আৰু ভাইটিৰ ঘৰখন আহক